এতিয়া দুভাগ ৰাতি চকুত যে নাই টোপনি মোৰ অনুভৱৰ অনুভূতিবোৰে যেন মোক লৈ যায় তোমাৰ কাষলৈ এতিয়া চাগে তুমি লালকাল টোপনিত পাৰিবাইতো শুবলৈ তোমাৰ যে নাই মোৰ দৰে সেই অনুভৱৰ অনুভূতি ছোৱালীবোৰ সঁচাকৈ বৰ আত্মকেন্দ্ৰিক বনজুই জ্বলোৱাদি কাৰোবাক জ্বলাই লৈ তাৰ উত্তাপত কিন্তু সেকিব পাৰে কোমল কলিজাৰ হেঁপাহবোৰ মই কিন্তু কথাবোৰ খোলা খুলিকৈ কওঁ তোমাক ভাল লগা তোমাৰ বেকা হাঁহিটোতেতো থমকি ৰ'ল মোৰ উশাহবোৰ তুমি বেঙুনীয়া ৰঙৰ ছাতিটো নল'বা ছাতি মই বেয়া পাওঁ ছাতিটোৱে যে তোমাক ঢাকি ৰাখে নিজৰ কৰি তথাপিও কমলা ৰঙৰ উৰ্ণাখনৰ লগত বগা চিলৰ জোৰত তোমাক কিন্তু বৰ শুৱনি দেখি তোমাৰ সেই মৰম লগা চকুজুৰিয়ে মোক কিন্তু কেতিয়াও একো নকয় মইহে কথা পাতো তোমাৰ চকুজুৰিৰ লগত সদায় শব্দহীনভাৱে আজি 2টা বছৰত ভৰি দিলে তোমাক প্ৰথম দেখা দিনটোৱে 1 বছৰ আগতে বন্ধু এজনৰ পৰা তোমাৰ ফোন নম্বৰটো লৈছিলোঁ এটা চৰ্তটো কি জানা গৰমে হওক বা ঠাণ্ডাই হওক তাক কিন্তু মই প্ৰতিদিনেই এটাকৈ ক'ল্ড ড্ৰিংক খুৱাব লাগিব চৰ্তটোৰ কথা মনত পৰিলে খং উঠে মোৰ আজিও সন্দেহৰ আৱৰ্তত হয় বা নহয় তোমাৰ ফোন নম্বৰটো অভিমানবোৰ এনেকৈয়ে থমকি ৰয় ভাল লগাজনৰ অপ্ৰিয় কথাবোৰেই জানো অভিমান নহয় আকাশৰ বিশালতা আছে বাবে হয়তো শূন্যতাই তাত বিৰাজ কৰে ময়ো বাৰু শূন্যতাৰ দৰে ওলমি আছো নেকি মোৰ মনৰ আৱেগত নুবুজিলোঁ আজিও আকাশৰ বিশালতাৰ দৰে তোমাৰ মনৰ পৰিধি মই যে লিখা তোমালৈ হাই বুলি মেছেজটোৰ তলত তোমাৰ এটা মেছেজে পূৰণ হ'বনে কেতিয়াবা এতিয়া মাথো এটা মেছেজৰ অপেক্ষাতে হয় মোৰ দিনটোৰ সমাপ্তি তথাপিও বাটছোৱাৰ আমি যে সুকীয়া পল অনুপলবোৰ এনেদৰে দিন প্ৰতিদিন হৈ বাগৰক যেন অৱসান নহওক একপক্ষ ভাল পোৱা মোৰ আকৌ কৈছো মই কিন্তু কথাবোৰ খোলা খুলিকে কওঁ মোৰ ভাল লগা তোমাৰ বেকা হাঁহিটোতেতো থমকি ৰ'ল মোৰ আলসুৱা উশাহবোৰ